ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ জৰিয়তে প্ৰত্যেকেই ভাবোঁ যে আমি ইনষ্টাগ্ৰাম আৰু ফেচবুকত প'ষ্ট কৰিম আমাৰ প্ৰডাক্টসমূহ অনলাইনভাৱে ছেলছ কৰিব পাৰিম কিন্তু ভবাৰ দৰে নহয় যেনেদৰে আমি ভাবোঁ যে প'ষ্ট কৰি দিয়াৰ লগে লগে তাত ৰেচপন্স আহে কিন্তু বহুতে কিন্তু সেই প্ৰডাক্টটো আমাৰ পৰা ছেলছ নহয় বহুতে হয়তো সেই প'ষ্টটো দেখাৰ লগে লগে ইগন'ৰ কৰে তাৰ ভিতৰত বহুত কথা সোমাই আছে আৰু সৰু সৰু কথা কিছুমানৰ কাৰণে আমি সেই ফেচবুকত বা আমি ইনষ্টাগ্ৰামত যেতিয়া কোনোবা এটা প্ৰডাক্টৰ বিষয়ে প'ষ্ট কৰোঁ কিন্তু সেই প্ৰডাক্টটো আমাৰ চেলছ নহয় হেল্ল' এভ্ৰি ওৱান আই এম মৈ বুঢ়া আজি আপোনালোকৰ আগত অতি সহজতে কেনেধৰণে আপুনি ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি আপুনি আপোনাৰ প্ৰডাক্টসমূহ অনলাইনভাৱে ফেচবুক আৰু ইনষ্টাগ্ৰামৰ জৰিয়তে আপুনি সেই প্ৰডাক্টটো চেলছ কৰিব পাৰিব প্ৰথম প্ৰথম মনত ৰাখক আপুনি ছ'চিয়েল মিডিয়াত যেতিয়া ইনষ্টাগ্ৰামতে হওক বা ফেচবুকতে হওক আপুনি এক্টিভেট কিয় হয় কাৰণ আপুনি ফ্ৰেণ্ডশ্বিপ কৰি ভাল পায় বা কাৰোবাৰ প'ষ্টত হয়তো সেই প'ষ্টটো ভাল লাগি তেওঁৰ লগত ফ্ৰেণ্ডশ্বিপ কৰে যাৰ কাৰণে ইনষ্টাগ্ৰাম বা ফেচবুকত আপুনি এক্টিভেট আছে কিন্তু ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ জৰিয়তে মানুহে কেতিয়াও তাত গৈ প্ৰডাক্ট কিনিব নিবিচাৰে কিন্তু মেক্সিমাম মানুহে তাতো কিন্তু প্ৰডাক্টসমূহ চেলছ কৰিছে কিন্তু মনত ৰাখিব বহুতে ক'ত ক'ত কিনিব মাই ৰিচাছ ছিম্বেয়েত কিনিব পাৰে ফ্লিপকাৰ্টত কিনিব পাৰে এমেজনত কিনিব পাৰে তেনেকুৱা ধৰণৰ ভাল ভাল প্লেটফৰ্মত গৈ তেওঁলোকে প্ৰডাক্টসমূহ হয়তো যিসমূহ নিডছ লাগে সেই প্ৰডাক্টসমূহ কিনে কিন্তু আমি দেখোঁ তথাপিও কিন্তু মেক্সিমাম মানুহে কি হয় ইনষ্টাগ্ৰাম আৰু ফেচবুকত প'ষ্ট কৰি নিজৰ প্ৰডাক্টসমূহ বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰীৰ প্ৰডাক্টেই হওক যিকোনো প্ৰডাক্টসমূহ তেওঁলোকে অতি সহজতে চেছ কৰে এতিয়া তাৰ ভিতৰত আমি কি কৰোঁ জানে আমি ডাইৰেক্ট কি কওঁ যিহেতু পাৰ্চনেল আমাৰ যিটো ফেচবুক একাউণ্ট যিটো পাৰ্চনেল আমাৰ ইনষ্টাগ্ৰাম একাউণ্ট তাত আমি ডাইৰেক্ট আমাৰ প্ৰডাক্টৰ কথাসমূহ শ্বেয়াৰ কৰোঁ আৰু শ্বেয়াৰ কৰাৰ লগে লগে ভাবোঁ যে তাৰ জৰিয়তে আমাক সুধিব আৰু সোধাৰ লগে লগে আমাৰ মেছেজ কৰিলে আমি ডাইৰেক্ট আমি যিখিনি যেনেদৰে ভাবোঁ সেইদৰে আমি ডেলিভাৰী দিবলৈ যত্ন কৰিম কিন্তু ভবাৰ দৰে আমাৰতো কেতিয়াও নহয় কিয় নহয় জানেনে আপোনাৰ যিহেতু ফেচবুক একাউণ্টটো সেইটো কি হয় পাৰ্চনেল একাউণ্ট তাত আপোনাৰ কি হ'ল ব্যক্তিগত ফটো দিব বা ব্যক্তিগত আপোনাৰ ব্লগসমূহ দিব বা ব্যক্তিগত আপোনাৰ বিভিন্ন আপুনি বিভিন্ন ভিডিঅ'সমূহ দিব চ' আপুনি তাৰপিছত আকৌ ধৰি ল'লোঁ দুদিনমানৰ পিছত আপুনি সেই ইণ্ডাষ্ট্ৰিটোৰ বা যিকোনো এটা প্ৰডাক্ট যিখিনি প্ৰডাক্ট আপুনি বিকিম বুলি কৈছে সেই প্ৰডাক্টটো আপুনি অনলাইনত বা সেই ফেচবুকত প'ষ্ট কৰে যাৰ জৰিয়তে কিন্তু আপোনাক কেতিয়াও সেই তাত ব্যক্তিজনে আপোনাৰ কাষ্টমাৰজনে কেতিয়াও সেই প্ৰডাক্টটো নিকিনে তেন্তে আপুনি কি কৰিব যাতে আপোনাৰ কাষ্টমাৰজনে কেতিয়াবা এনেকুৱা হয় বহুতে কয় যে মোৰ কিন্তু প্ৰডাক্ট এদিন দুদিন কিনিছিলে হয় আপোনাৰ কেতিয়াবা প্ৰফাইলত আহি সেই প্ৰডাক্টটো ভাল লাগিলে কাৰোবাৰ হয়তো অতিকে জৰুৰী তেতিয়া আপোনাৰ দুই তিনিদিন কেতিয়াবা বা এটা দুটা প্ৰডাক্ট আপোনাৰ পৰা কিনিব কিন্তু আপুনি লাইফ টাইম যিটো ৰিপাৰ্চেছ অপশ্যনটো কয় আমি পাৰ্চেছ আৰু ৰিপাৰ্চেছ পুনৰ কেইবাৰ আপোনাক ৰিপাৰ্চেছ কৰিছে আপোনাৰ পেজটোলৈ আহি বা আপুনি কিয় বা আপোনাৰ প্ৰফাইললৈ আহি আপোনাৰ সেই প্ৰডাক্টটো কেইবাৰ কিনিছে কাৰণ মনত ৰাখিব মেক্সিমাম মানুহ চেলচ কৰি আছে কিন্তু পাৰ্চনেল একাউণ্টত নহয় চ' প্ৰথম প্ৰথম ভুল নকৰিব আপুনি তাত ব্ৰেণ্ডটো আপুনি প্ৰম'ট কৰিব পাৰে আপুনি বিকিম বুলি ভাবিছে যদি আপুনি এক্সট্ৰাকৈ এটা একাউণ্ট খুলক আপোনাৰ এটা একাউণ্ট খোলক বা ফেচবুক একাউণ্ট খোলক বা ইনষ্টাগ্ৰাম পেজ খোলক যাৰ জৰিয়তে আপুনি আপোনাৰ প'ষ্টসমূহ বা ইনষ্টাগ্ৰাম একাউণ্ট এটা খুলি লওক যাৰ জৰিয়তে আপুনি যিসমূহ প্ৰডাক্ট চেলছ কৰিম বুলি ভাবিছে সেই প্ৰডাক্ট ৰিলেটেড আপুনি প'ষ্ট কৰিবলৈ ষ্টাৰ্ট কৰক আৰু কেনেকৈ আপুনি ডেলিভাৰী দিব তাৰ বিষয়ে আপুনি কওক তৃতীয় পইণ্টটো কি কৰিব লাগে যেতিয়া আপোনাৰ কোনোবা এজন কাষ্টমাৰে আপোনাৰ পৰা প্ৰডাক্ট ল'ব আপুনি সেই প্লেটফৰ্মটো যেতিয়া প্ৰথম মনত ৰাখিব যেতিয়া প্ৰফাইলৰ কভাৰ আৰু লগো কিন্তু আপুনি ভাল কৰিব লাগিব লগো আৰু প্ৰফাইলৰ কভাৰ চাই আপুনি যেতিয়া পেজটো টাইব আপুনি যি মোক প'ষ্ট কৰিছে তাৰ পৰা আপোনাৰ যেতিয়া প্ৰডাক্ট কিনিব তাৰপিছত যেতিয়া আপুনি কাষ্টমাৰজনক লগ পাব বা দিব সেই প্ৰডাক্টটো তেতিয়া কিন্তু মনত ৰাখিব এই কাষ্টমাৰজনৰ ফিডবেক লোৱাটো অতিকৈ জৰুৰী কিয়নো মাৰিছে চিম্পায়েই হওক বা আপোনাৰ ফ্লিপকাৰ্টেই হওক এমেজন হওক বা বিভিন্ন প্লেটফৰ্মো বহুত আগবঢ়া গতিকে তেওঁলোকৰ হয়তো বহুতো এডভাৰ্টাইজ মানুহৰ মুখ মুখত আছে আৰু তেওঁলোকে সদায় ডাইৰেক্ট ক'ৰবাত বস্তু কিনিবলৈ ফ্লিপকাৰ্ট বা এমেজন বা এনেকুৱা ধৰণৰ মনত পৰি যায় কিন্তু আপোনাৰ যিটো ছাৰ্ভিচ দিছে যিহেতু ইনষ্টাগ্ৰাম বা ফেচবুকত গতিকে আপোনাৰ ওপৰত ৰাষ্ট আহিবলৈ বিশ্বাস আহিবলৈ আপুনি যে ভাল ধৰণে কাম কৰিছে আপুনি কোনো ধৰণৰ বেয়া বস্তু দিয়া নাই আপুনি ভাল ছাৰ্ভিচ দি আছে এই কথা কেতিয়া গম পাব আপুনি প'ষ্ট কৰাৰ লগতে আপুনি এই প্ৰডাক্টসমূহ প'ষ্ট কৰাৰ লগতে যেতিয়া আপুনি কাষ্টমাৰৰ ফিডবেকসমূহ আপলোড কৰিব তেতিয়া আপোনাৰ বেছি ৰিজাল্ট আহে ছ' মই বেছিকৈ ভাবোঁ যে আপোনালোকে কেতিয়াও ভুল নকৰিব বহুতে ভাবে যে মই নিজৰ প্ৰফাইলত বা যিখন মোৰ পাৰ্চনেল ইনষ্টাগ্ৰাম আছে বা মোৰ পাৰ্চনেল যিটো ফেচবুক একাউণ্ট আছে তাৰ জৰিয়তে মই চেলছ কৰিব পাৰিম য়েছ আপুনি চেলছ দুই এদিন হ'ব কিন্তু আপুনি সেই প্ৰডাক্টটো তাত আপুনি প্ৰম'ট কৰিব পাৰে কিন্তু আপুনি যদি বিকিব বিচাৰিছে তেনে ভাল ধৰণে এটা বেলেগ ইনষ্টাগ্ৰাম একাউণ্ট খোলক আপুনি ইনষ্টাগ্ৰাম পেজ খোলক বা আপুনি ফেচবুক একাউণ্ট খোলক এটা ভাল বা ফেচবুক এটা একাউণ্ট খুলি আপুনি নিজৰ তাত আপুনি প্ৰফাইল কৰক তাত আপোনাৰ পাৰ্চনেল কোনো ব্যক্তিগত আপুনি ফটো আপলোড কেতিয়াও নকৰিব এইকেইটা ৰুলচ যদি ফ'ল' কৰে তেন্তে আপোনাৰ লাহে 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 আপোনাৰ সময় লাগিব কিন্তু লাহে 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 আপোনাৰ লগত জড়িত হৈ পৰিব কাৰণ আপোনাৰ ওপৰত যেতিয়া আপোনাৰ সেই পেজটোৰ ওপৰত আপুনি প্ৰডাক্টখিনি যেতিয়া ভাল ছাৰ্ভিচ দিবলৈ ষ্টাৰ্ট কৰিব তেতিয়া মানুহে লাহে লাহে অট'মেটিকেলি গম পাব গম পোৱাৰ পাছত ইনো আপোনালোকে সেই ছাৰ্ভিচটো সকলোৱে ল'ব আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব যদি এতিয়ালৈকে মোৰ ইনষ্টাগ্ৰামত আপুনি ফ'ল' কৰা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে ডেছক্ৰিপশ্যনত গৈও মোৰ মোৰ লিংকত আপুনি ফ'ল' কৰিব পাৰে ফেচবুক পেজ যদি ফ'ল' কৰা নাই ফেচবুকত পেজ ফ'ল' কৰিব পাৰে আপোনালোকে মোৰ এই ইনষ্টাগ্ৰাম একাউণ্ট আপোনালোকে এই ইনষ্টাগ্ৰাম একাউণ্টত গৈ আপুনি মোক ফ'ল' কৰিব পাৰে আৰু তাত আপুনি মোক ডি এম কৰিব পাৰে ডাইৰেক্ট মেছেজ যদি আপোনাৰ কিবা কুৱেৰী আছে কিছুমান কুৱেশ্যন আছে বা আপুনি কিবা সুধিব বিচাৰিছে তেন্তে আপুনি ডাইৰেক্ট মেছেজ কৰক মই আপোনালোকক যিমান অতি সোনকালে পাৰোঁ আপোনালোকৰ উত্তৰসমূহ দিবলৈ যত্ন কৰিম লভ ইউ